গাইছ নমস্কাৰ মই আজি আহিলোঁ পাহাৰলৈ আৰু তাতে ঝৰ্ণা আছে ঝৰ্ণাত অলপ গা চা ধুম আৰু তাতে ভিডিঅ' অলপ বনাম বুলি ভাবিলোঁ গতিকে আপোনালোকক দেখুৱাম বুলি ভাবিলোঁ ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ কি ধুনীয়া চাওক এইটো টঙি ঘৰ গাইছ দেখি আছে একদম পূৰা পাহাৰৰ কাঠ আনি আছে পাহাৰৰ পৰা সৰু সৰু ল'ৰা এই ভিউটো চাওক পানীবিলাক একদম ঘোলা ঘোলা হৈ আছে এইখন নদীত বিচাৰ ইমান সৰু সৰু ল'ৰা কাঠ আনিছে কিমান ওপৰৰ পৰা আনিছে ভাইটি চাওক জীৱনটো কিমান কঠিন চলিবলৈ কিমান কষ্ট কৰিব লগা হয় জীৱনত আমি গৈ আছোঁ বলক হেল্ল' গাইছ দেখি আছে একদম কিমান ওপৰত আহিলোঁ আমি এই পাহাৰ একদম নিচিনা খহি খহি একদম পূৰা নদীলৈ আহিছে এইখন নদীখন দেখি আছে এতিয়া গৈ আছোঁ আৰু ব'লক বহুত দূৰ আছে এতিয়াও গাইছ এতিয়া আমি গৈ আছোঁ একদম পোৱাগৈ নাই আৰু আছে অলপ দূৰ কিমান দূৰ আছে আৰু একদম পূৰা 1 ঘণ্টা আহিলোঁ কাটা কাটি তলৰ পৰা ভৈয়ামৰ পৰা এতিয়া আৰু লাগিব চাগে 10-15 মিনিট এইবিলাক কাঠ দেখিছে ন ইমান ওপৰত কাঠ ফালিছে পাহাৰৰ ওপৰত ইয়াৰ পৰা লৈ যায় পাহাৰখন এতিয়া ফাইনেলি গাইছ পালোহি আমি ঝৰ্ণা দেখি আছে একদম মই একদম ঝৰ্ণাৰ তলত আছোঁ এতিয়া মই অলপ বহি লৈছোঁ মানে পাগল লাগিলেতো আহোঁগৈ এতিয়া গা ধুমগৈ লাহেকৈ ফটো কেইটামান মাৰিম আৰু সেয়া ঝৰ্ণা চাওক আৰু কি ধুনীয়াকৈ পৰি আছে কিমান ভাল লাগে চাওক কিমান ওপৰৰ পৰা পৰি আছে পানী আমি গা ধুই আছোঁ একদম পূৰা পানীত